शासन ग्रहण कर आज सभा सूचारूपे सुंदर रूपे गठनमूलक और फिलबाड़ी बृहत् छात्र चिंता कर गठनमूलक सकोरे छात्र चिंता कर सुस्थिर परवेश पुनः फिलबाड़ी प्रवेश आगर कलेज घूरा आन आशा कर मैं चायंगा सरकार सभापति आसन ग्रहण कर मूल दल संगठन अभिभावक किंबा मरम छात्र छात्री जीत आम सुस्थ वातावरण कारण आम आगे आज कईबा दिनों फिलबाड़ी एट सुस्थ परवेश विनष्ट गति के शिक्षक हिसाब आम छात्र हिसाब आम छात्र शिक्षक और अभिभावक आम सकुए मिली आम जाते अनगत दिनबिल आमार फिलबाड़ीत एटा सुस्थ वातावरण आम सृष्टि करिब पारो सेइ उद्देश्य आज आम इतना समबेत हो गए आपनलोके आज भावक आम एटा सुस्थ परिवेशर आह्वानर बाबे आम गई आसो एनेकुवा क्षेत्र जदि सभाखनर आरम्भणिते आम जदि एनेकुवा बाक बितंडार सृष्टि करो आमार सभाखनत जे एटा फलप्रसू सिद्धांत हम सेइटो आम आशा करिब परा नाइ गति के जितु आपनलोके जाने जितु प्रोटोकल सरकारी जितु नियम जे विद्यालयखनर परिचालना समितिर सभापति सभापतित्व करार नियम गति के आपनलोके जदि हेतु जदि भावि लय बा जाने तेतिया हले मोर मते आज ए सभापति जने सभाखन सभापतित्व करार कोनो अन्य कारण नाथाकिब आर लगते मैं छात्र संगठनखिनिक बा मोर मरम छात्र छात्रीसकलक मैं अनुरोध जनाब बिचारिछो जेहेतु आमि पक्ष बा निरपेक्ष हिसाबे आमि अहा नाइ आजि आमि सकलोये मिलि आमार अभियोग अना अभियोग सको आम त्याग लगे आज छात्र संथा अभिभावक शिक्षक जो अभियोग भर आम जाऊँ तधान फलप्रसू नब आम सकुए एर लगे आम आज त्याग स्वीकार करें ऊल् गए आम आगर जीखि अध्याय
অধ্যায়খিনি আমি পাহৰি যাব লাগিব, আগৰ অধ্যায়খিনি বাদ দিব লাগিব। আমি নতুন হিচাপে নতুন পোহৰৰ ৰেঙনি বিলাবৰ কাৰণে আমি নতুনভাৱে সিদ্ধান্ত লৈ আজি আগবাঢ়িব লাগিব। গতিকে মই আপোনালোকক অনুৰোধ জনাইছোঁ যাতে সভাখন সুচাৰুৰূপে পৰিচালনা কৰাত আপোনালোকে সহায় সহযোগ কৰক, অন্যথা কিন্তু আজি এই সিদ্ধান্তটো কিন্তু আমি ফলপ্ৰসূ নেপাম। গতিকে মোৰ কথাখিনি আপোনালোকে সহমত হৈছেনে নাই? মই এজন শিক্ষক হিচাপে মই মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলকো মই অনুৰোধ জনাইছোঁ যে সভাখন পৰিচালনাৰ ক্ষেত্ৰত ঠিক আছে, এজনে ক'লে চাৰিঙীয়া ছাৰৰ কথাটো, কিন্তু তেখেতক আমি অসন্মান কৰা হ'ব। আৰু চাৰিঙীয়া ছাৰ স্বাস্থ্য খুব এটা ভালো নহয়। এতিয়া এখেতে কৈছে যে তুমি কৈ দিয়া যে মই যদি ক'বলৈ যাওঁ মোৰ মাত খাৰেই নোলাব, গতিকে আপোনালোকে পিছৰখিনি একোৱেই নুশুনিব। সভা সভা দিয়ে আহ্বান করা হয়েছে, আমি সকলে খিলবাড়ির যে সুনাম বিনষ্ট হয়েছে সেই বিনষ্ট সুনাম আকৌ যাতে আমি উভতাই আনব পড়ো এটা সুমীমাংসার কারণে আমার সকল রাইজে আহি ইয়াত সমবেত হয়েছে। আর যেহেতু এখন কোনো আজি মহাবিদ্যালয় পরিচালনা সমিতির বা গভর্নিং বডির সভাও নহয়, এখন এখন রাজহুয়া সভা, গতিকে রাইজর মাজরপরা এজনে যদি আজি সভাপতিত্ব করে তেতিয়াহলে সকলো যদি সন্তুষ্ট হয় তেনেহলে রাজহুয়া সভা যেহেতু রাইজর মতো গুরুত্ব দি আজি সভাখন অন্তত এগারী রাইজে নির্বাচন করে দিয়া কোনোবা সভাপতিক সভাপতিত্ব করবলে মাননীয় সভাপতি মহোদয়কো অনুরোধ জানাইছো যে আপনার আসলে ইয়াত কোনেও একো অপমান করা নাই, আপনার একো ইয়াত লাঘব কৰিব বিচৰা নাই। আপুনি যিহেতু আজি মহাবিদ্যালয়খনৰ গভৰ্নিং বডিৰ প্ৰেচিডেণ্ট হিচাপে দায়িত্ব পালন কৰি আছে, কিন্তু আজি যিহেতু ৰাজহুৱা সভা সেইবাবে ৰাইজে নিৰ্বাচন কৰি দিয়া এজনক যদি আপুনি সভাপতিত্ব কৰিবলৈ হাঁহি মুখে দিয়ে তেনেহলে মই ভাবোঁ সেই কাৰ্যই আপোনাক মহান কৰি তুলিব। ধন্যবাদ। সভাখন চলিবলৈ এইখন সভাত থকাটো মোৰ দায়িত্ব আৰু কৰ্তব্য বুলি মই ভাবোঁ। আপোনালোকে যদি মোক অসন্মান কৰিছে তেন্তে মোক কি কাৰণে অসন্মান কৰিছে আপোনালোকে জনাওক। এই কলেজখন পরিচালনা সমিতির দায়িত্বত মই আছো, কলেজখনের কিবা এটা সমস্যা হয়েছে সেই সমস্যাটো নিষ্পত্তি করবর কারণে মই যদি সভাপতি নাথাকো কেনেকে হব? পরিচালনা সমিতির সভাপতি যদি কোনো কাম নাই, পরিচালনা সমিতির যদি কাম নাই তেতিয়াহলে পরিচালনা সমিতির আমি সদস্য আমি কোনো নাথাকো, কোনো নাথাকো, আপনাদের পাতি থাকক মিটিং। আমি কি মই ইয়াত কি পক্ষপাতিত্ব কৰিছোঁ নেকি? মই কলেজৰ পইচা খাইছোঁ নেকি? না মই কি কৰিছোঁ যে মই কি কাৰণে পক্ষপাতিত্ব? হে মই কি কাৰণে পক্ষপাতিত্ব বুলি কৈছে? কি কাৰণে কৈছে মোক আপোনালোকে দেখক, মই কি কাৰণে পক্ষপাতিত্ব বুলি মোক কোৱা হৈছে? মোক কিয় অসন্মান কৰা হৈছে? মোক কিয় অসন্মান কৰা হৈছে? মাননীয় সদস্য কৰ্ণপুৰা গোহাঁই তেখেতক কালি ছাত্রসভা বহিষ্কার করেছে, আর মই তেনেকে বহিষ্কৃত মানুষ নহয়। অসুবিধা হব নালাগে, আপনার কোনো অপমান করা হওয়া নাই। এখন যেহেতু রাজহুয়া সভা, অপমান হওয়া কোনো যুক্তি মই দেখা নাই। গতিকে আপনার